আজি আমি আলোচনা কৰিম দশমমান শ্ৰেণীৰ অষ্টম অধ্যায় ত্ৰিকোণমিতিক পৰিচয়ৰ 5 নম্বৰ অনুশীলনী 8.1 ৰ 5 নম্বৰ প্ৰশ্নটোৰ পৰা সো 5 নম্বৰ প্ৰশ্নটো আমাক দিয়া আছে যে sec θ = 13/12 তেন্তে আন ত্ৰিকোণমিতিক অনুপাতবোৰ উলিওৱা সো আমি সলিউশনত আমি লিখি লম সলিউশন যে আমাক দিয়া আছে given দিয়া আছে যে আমাক sec θ মানে আমাক দিয়া আছে 13/12 sec θ = 13/12 এতিয়া মই দুয়োফালে k মাল্টিপ্লাই কৰিম সো ওপৰত হ'ব 13k তলত হ'ব 12k আমি k মাল্টিপ্লাই কৰিব পাৰো কাৰণ k কেনসেল গৈ আকৌ 13/12 হ'ব সো আমাৰ sec θ টো কি আছিল আমি গোটেইকেইটা ত্ৰিকোণমিতিক অনুপাত জানিব লাগিব সো প্ৰথমটো আছিল sin টো আছিল পাৰপেন্ডিকুলাৰ বাই হাইপোটেনাস cos টো আছিল বেস বাই হাইপোটেনাস মানে ভূমি বাই কৰ্ণ আৰু tan টো আছিল লম্ব বাই ভূমি p বাই b আকৌ সাইনৰ উলুটা আছিল cosec টো হ'ব h বাই p cosৰ উলুটা sec টো হ'ব h বাই b tanৰ উলুটা cot টো হ'ব p বাই b বাই p সো ইয়াৰে আগতে আমি ত্ৰিকোণমিতিক পৰিচয়ৰ প্ৰথম ইন্ট্ৰোডাকচন ভিডিও আৰু নেক্সট ভিডিওটোত আমি 8.1 ৰ এক্সাৰসাইজৰ 1 ৰ পৰা 3 নম্বৰ কোৱেশ্যনলৈকে আমি কৰিছো সো আগৰ ভিডিওটোৰ লিংক ওপৰত আই বটনত বা ডেসক্ৰিপচন বক্সত ক্লিক কৰি চাব পাৰিব সো আমি sec θ টো আমি কি লিখিব পাৰো sec θ মানে হল হাইপোটেনাস বাই কৰ্ণ মিন্স ওপৰত হ'ব কৰ্ণ আৰু তলত হ'ব বেস মানে হল ভূমি সো sec θ টো আমি লিখিব পাৰো কৰ্ণ বাই ভূমি সো ইয়াৰ পৰা এতেকে আমি পালো যে কৰ্ণটো পালো আমি 13k আৰু ভূমিটো পালো আমি 12k তে যেহেতু আমাক এতিয়া কৰ্ণ আৰু ভূমিটোহে পালো আমাক লাগিব আৰু পাৰপেন্ডিকুলাৰ লম্বটো লাগিব যেতিয়া আমি tan উলিয়াম তেতিয়া আমাক লম্বৰ প্ৰয়োজন হ'ব সো আমি পাইথাগোৰাছৰ সূত্ৰ এপ্লাই কৰি আমি এতিয়া লম্বটো উলাম সো একৰ্ডিং টু পাইথাগোৰাছৰ সূত্ৰ মতে সো পাইথাগোৰাছৰ সূত্ৰটো আছিল কৰ্ণ স্কয়াৰ সমান লম্ব স্কয়াৰ প্লাস ভূমি স্কয়াৰ সো আমি কৰ্ণটো পালো 13k স্কয়াৰ লম্বটো যেহেতু নাই সো ইজ ইকুৱেল টু লম্বটো যেহেতু নাই সো লম্ব স্কয়াৰ হৈ থাকিব প্লাস ভূমিটো পালো 12k স্কয়াৰ so 13 square means 13 গুণ 169 and k square is equal to লম্ব square plus 12k square means 12 square is 144 and k square is k square so ইয়াৰে পৰা আমি পাম যে লম্ব square is equal to so 144 টো ইফালে আহিলে মাইনাস হ'ব so 169k square minus 144k square so এইটা আমাৰ মাইনাস কৰিলে হ'ব 169 ৰ পৰা 144 টো মাইনাস কৰিলে হ'ব 25k স্কয়াৰ so আমি 25k টোক মই 5k হোল স্কয়াৰ হিচাপত লিখিব পাৰো কাৰণ 5 5 গুণ 25 আৰু k স্কয়াৰ মানে k স্কয়াৰ so ইয়াৰ পৰা স্কয়াৰ আৰু স্কয়াৰ কেনসেল হ'ব so আমাৰ লম্বটো আমি পাম 5k এতিয়া আমাক আন ত্ৰিকোণমিতিক অনুপাত বিলা উলিয়াব দিছে মিন্স সেকৰ বাহিৰে বাকি বিলা উলিয়াব দিছে সো sin θ টো হ'ব sin θ আছিল পাৰপেন্ডিকুলাৰ বাই হাইপোটেনাস মিন্স লম্ব বাই কৰ্ণ সো আমি লম্বটো পালো 5k আৰু কৰ্ণটো পালো 13k সো k কেনসেল সো আমাৰ থাকিব 5/13 যেহেতু sec θ টো দিয়া আছে আমাক 13/12 সো সেকৰ উলুটাটো কি হ'ব cos সো cos টো হ'ব cos টো উলটি যাব so 12/13 since cos θ is inverse of sec θ এটা আহিলে tan θ so tan θ আছিল ভূমি লম্ব বাই ভূমি so tan θ is equal to লম্ব বাই ভূমি so আমি ইয়াৰ পৰা পালো লম্বটো পালো আমি 5k আৰু ভূমিটো পালো 12k so k is cancelled so tan θ will be 5/12 so similarly tan θ ৰ উলুটাটো cot so cot θ টো কি হ'ব যেহেতু tan θ 5/12 so cot θ হ'ব 12/5
আমাক 6 নম্বৰটো দিয়া আছে যে যদি a আৰু b সূক্ষ্মকোণ হয় যাতে cos a সমান cos b তেন্তে দেখুৱা যে angle a equal to angle b সো আমি সলিউশনত প্ৰথম এটা ত্ৰিভুজ আমি সমকোণী ত্ৰিভুজ কনসিডাৰ কৰি ললো যত c কোণটো সমকোণ আৰু a আৰু b টো সূক্ষ্মকোণ বুলি প্ৰশ্নতে দিয়া আছে সো আমি সলিউশনত লিখি ললো যে দিয়া আছে cos a equal to cos b সো আমাৰ cos of angle a মানে কি আছিল cos a টো আছিল base by hypotenuse ভূমি বাই কৰ্ণ সো a কোণ সাপেক্ষে ভূমি হ'ব ac সো ওপৰত হ'ব ac ডিভাইডেড বাই কৰ্ণটো হ'ব ab ঠিক একেদৰে cos b সো b কোণ সাপেক্ষে ভূমি হ'ব bc আৰু কৰ্ণ হ'ব ab সো তলত লিখিছো আমি ab সো ab কেনসেল হ'ব থাকিব ac সমান bc যদি ac আৰু bc বাহু দুটা সমান হয় a আৰু b কোণ দুটা সমান হ'ব সো এতেকে angle a equal to angle b কিয় angle a আৰু angle b কিয় সমান হ'ল যেহেতু ac সমান bc ভেৰি ইজি নেক্সট 7 নম্বৰ প্ৰশ্নটো দিয়া আছে যে যদি cot θ 7/8 তেন্তে মান উলিয়াব দিছে আমাক এইখিনি আৰু এইখিনিৰ মান উলিয়াব দিছে a আৰু b ৰ আমাৰ মান উলিয়াব দিছে সো প্ৰথম প্ৰশ্নটোত কি দিয়া আছে 1 + sin θ * 1 - sin θ ডিভাইডেড বাই 1 + cos θ 1 - cos θ গতিকে এইটো আমি অংক কৰিবলৈ প্ৰথমে আমি কেইটামান অভেদৰ আমি জানিব লাগিব সো অভেদটো কি আছিল a + b * a - b এইটোৰ ফৰ্মুলাটো আছিল a² - b²। It is similarly 1 plus sin theta 1 minus sin theta যদি মই 1 to a বুলি ধৰো sin theta to যদি b বুলি ধৰো ঠিক একেদৰে 1 to a আৰু a to sin theta b means a plus b a minus b এই ফৰ্মুলা হ'ব সো a plus b a minus b হলে কি হ'ব a² - b² means 1² minus sin theta whole square similarly a to 1 to যদি a ধৰো cos theta to যদি b ধৰো সো আমি পাম আকৌ a² means 1² minus b² means cos theta whole square so আমি ইয়াৰ পৰা পালো 1² means 1 minus sin theta whole square মই sin square theta বুলি লিখিব পাৰো so 1 minus sin square theta তলত একেদৰে 1 minus cos square theta আকৌ 1 minus sin square theta কি হ'ব so এইটো কৰিবলৈ আকৌ আমাক এটা ত্ৰিকোণমিতিক অভেদৰ প্ৰয়োজন হ'ব so আমি পিছত পাম এই ত্ৰিকোণমিতিক অভেদ বিলাক so আমি এতিয়া শিকি লৈছো যে sin square theta plus cos square theta মানে হ'ল 1 so ইয়াৰ পৰা যদি মই sin square theta টো উলিয়াও তেতিয়া হলে 1 minus cos square theta হ'ব এই cos square theta টো প্লাস হৈ যায় ফেলে গলে মাইনাস হ'ব similarly cos square theta টো কি হ'ব 1 minus sin square theta হ'ব কাৰণ sin square theta টো প্লাস হৈ আছে সমান চিহ্নৰ বিপৰীত ফালে গলে মাইনাস হ'ব so 1 minus sin square theta হ'ব so এতিয়া 1 minus sin square theta ৰ ঠাইত আমি লিখিব পাৰো cos square theta 1 minus cos square ঠাইত আমি লিখিব পাৰো sin square theta so cos theta আৰু sin theta ইয়াৰে ডিভাইডেড টু কি হ'ব আকৌ এটা ত্ৰিকোণমিতিক অভেদৰ জানিব লাগিব so আমি জানো যে sin theta by cos theta = tan theta আকৌ যদি মই উলুটাই দিও cos theta by sin theta তেতিয়া হলে আমি পাম cot theta means cos square theta sin square theta তো মই cos theta by sin theta whole square হিচাপে লিখিব পাৰো so cos theta by sin theta মানে আছিল cot theta so cot theta square মানে কি আমি লিখিব পাৰো cos theta by sin theta = cot theta whole square so cot theta মানে আমাক দিয়া আছে 7/8 so cot theta ঠাইত আমি লিখিছো 7/8 so 7/8 whole square কৰিলে 7 7 49 ঠিক আছে আধা গুণ 64 so 64 so আমি পালো 49/64 so এটো a b2 তো হে একেই হদিছে প্ৰশ্নটো হদিছে cot square theta so cot square theta তো মই cot theta whole square হিচাপে লিখিব পাৰো so cot theta ৰ ভ্যালুটো পুট কৰি দি স্কয়াৰ কৰিছো so 7² is 49 8² is ভিডিওটো ভাল পালে লাইক কৰিব আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিব লগতে ওচৰতে থকা বেল আইকনটো ক্লিক কৰিব যিমান পাৰে শেয়াৰ কৰিব আৰু কিবা বুজি নোপোৱা থাকিলে কমেন্ট কৰি জনাব so again thank you very much for watching our YouTube channel Assam Smart Tutorial thank you